কবিতাৰ শিৰোনাম নিশা অস্বাভাৱিক ভাল পোৱা চতুৰ্থ, কথা মেঘমল্লিকা আৰু আবৃত্তি অনন্ত বৰা। কলেজৰ দিনবোৰে আকৌ ৰেঙিয়াই মাতে, মনৰ ভাৱনাত আউল লগায় তোমাৰ দীঘল চুলিতাৰিয়ে। বুকুৰ কোঠালিলৈ অজানিতেই ফাগুন নামে, ভালপোৱাৰ মাদকতাত উফন্দি আহে অবুজ মনৰ সপোন। তুমি নুবুজিলা নিশা, বে নীলাম হৃদয়ৰ হাহাকাৰ, আবেগৰ ধুমুহাই আজিও কোবায় দেই পুৰি যোৱা কলিজাটোক। ৰাতি পৰে পৰে বিষাদবোৰ বাঢ়ে, আশাবোৰ ছিটিকি পৰে দূৰণিত। নিশা, ভাৱনাৰ সমুদ্ৰত তুমি যেনে জিলিকি ৰোৱা, সেয়ে মনৰ তাগিদা লিখিছো বেনামী বহু কবিতা, নীলাঞ্জনা, সাগৰিকা নাইবা অৰুন্ধতী বৰুৱা।